বন্ধুসকল, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। যিহেতু মোৰ এই চেনেলটো ব্যৱসায়, ফাৰ্মিং ইত্যাদিৰ ওপৰতে ভিডিঅ' বনাম বুলি কিনে চেনেলটো খুলিছোঁ। গতিকে আপোনালোকে যদি ভাবিছে যে ব্যৱসায় বা ফাৰ্মিঙৰ লগত জড়িত হ'ম বা ইয়াৰ বিষয়ে কিবা কথা শিকিম বুলি যদি ভাবিছে, তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। বলক এতিয়া মোৰ ফাৰ্মখন চাওঁ। এয়া চব ইয়ৰ্কশ্বায়াৰ, পিয়'ৰ ইয়ৰ্কশ্বায়াৰ মাইকী গাহৰি। ইহঁতৰ ওজন প্ৰায় 50-60 কেজিৰ ভিতৰত হ'ব। গোটা ওজন। পোৱালি দিয়াবৰ কাৰণে ৰাখিছোঁ সিহঁতক মোৰ ফাৰ্মত। বনিছেগৈ সিহঁতে, ল'বলৈ টাইম হৈছেগৈ সিহঁতৰ। যিহেতু 50 কেজিৰ ওপৰত গ'ল সিহঁতৰ ৱেইটটো, গতিকে এতিয়া সিহঁতক লগ দিয়াবলৈ হৈছে। আৰু ৰিপ্লেচক মোৰ ফাৰ্মত হেমশ্বায়াৰ গাহৰি আছে। ই 2বাৰ পোৱালি দিছে, সেইটো কাৰণে অলপ ক্ষীণাই আছে। ইয়াৰ পৰা পোৱালিবোৰ উইং কৰা আজি প্ৰায় এমাহমান হ'ল, সেইটো কাৰণে অলপ ক্ষীণ হৈ আছে। তথাপি ইয়াৰ গোটা ওজন এতিয়াও 130-ৰ পৰা 150-ৰ ভিতৰত হ'ব লাগে। দেখিছে নহয়? আৰু মোৰ ফাৰ্মখনো বহুত চাফ চিকুণ কৰি ৰাখোঁ, তেতিয়া গাহৰিবোৰ বেমাৰ আজাৰৰ পৰা বহুত মুক্ত হৈ থাকে। দেখিছে, ইয়াৰ দুজনী ইয়ৰ্কশ্বায়াৰ হয়। সিহঁতকো পোৱালি দিয়াম বুলি ৰাখিছোঁ মোৰ ফাৰ্মত। সিহঁতৰ ওজন প্ৰায় 130 ওজন 30-ৰ পৰা 40-ৰ ভিতৰত হ'ব এজনীৰ ওজন। দুইজনীৰ ওজন 30-ৰ পৰা 40-ৰ ভিতৰত হ'ব। আৰু ইফালে আছে মোৰ পোৱালি গাহৰি। আৰু সিহঁতক উইং কৰা আজি প্ৰায় 20-25 দিনমান হৈছে। দেখিছেনে কি ধুনীয়া ধুনীয়া চেহেৰা পোৱালিবিলাকৰ। সিহঁতৰ ওজন 10-ৰ পৰা 15-ৰ ভিতৰত হৈছে। বিক্ৰী কৰি আছোঁ সিহঁতক। কাৰোবাক যদি দৰকাৰ হয় জনাব পাৰে মোক। F1 পোৱালি হয়। এইফালে আছে 2টা ৰুম, এই 2টা ৰুম। তাৰপিছত যিহেতু মোৰ এখন ব্ৰিডিং ফাৰ্ম হয়, সেইটো কাৰণে এই ডাঙৰ ৰুমবোৰৰ মাজত আকৌ সৰু ৰুম বনাই ৰাখিছোঁ। যিহেতু ব্ৰিডিং ফাৰ্মৰ কাৰণে এনেকুৱা সৰু সৰু ৰুম খুবেই প্ৰয়োজন হয়। পিছত নেক্সট ভিডিঅ'ত আহিবলগীয়া মোৰ ভিডিঅ'ত মই ক'বলৈ চেষ্টা কৰিম যে এনেকুৱা ৰুম কিয় প্ৰয়োজন হয় ব্ৰিডিং ফাৰ্মত। আৰু যিবিলাকে গাহৰি পুহি আছে সিহঁতেতো জানেই, কিছুমানে লোহাৰো বনাই ৰাখে। দেখিছে? আৰু এতিয়া দেখাম মোৰ আৰু বেলেগ গাহৰি। এইজনী চব, এজনী F1 গাহৰি হয়। দেখিছে নহয় কিমান ডাঙৰ গাহৰিজনী। ইয়াৰ গোটা ওজন 160-ৰ পৰা 180-ৰ ভিতৰত হ'ব লাগে। আৰু ই বহুত দীঘল গাহৰিজনী। ই কমেও ইয়াৰ দীঘলটো কমেও 6 ফুট ওচৰা-ওচৰি হ'ব লাগে। দেখিছে নহয়? খাই খাই ধুনীয়াকৈ পৰি আছে। ৰ'ব উঠাবলৈ চেষ্টা কৰি চাওঁ মই ইয়াক। দেখিছে নহয় কি ধুনীয়া চেহেৰা। পোৱালি দিলে, তথাপি ইয়াৰ চেহেৰাটো বহুত ধুনীয়া হৈ আছে। আজি পোৱালিবোৰ উইং কৰা ইয়াৰ পৰা 20 দিনমান হৈছে, তথাপি ইয়াৰ চেহেৰাটো বহুত ধুনীয়া হৈ আছে। আৰু দেখিছেনে চব কিমান দীঘল গাহৰিজনী, দেখিলে গম পোৱা যায়। এইবোৰ সৰু সৰু ৰুম বনাই ৰাখিছোঁ ব্ৰিডিঙৰ কাৰণে। আৰু এইটো মোৰ ফাৰ্মৰ মেইন গাহৰি বৰ তেজপুৰৰ পৰা আনি ৰাখিছোঁ মই, মনোজ বসুমতাৰী ফাৰ্মৰ পৰা। যিহেতু যিসকলে গাহৰি পুহি আছে সিহঁতে চাগে চিনি পায় মনোজ বসুমতাৰী, অসমৰ এজন ডাঙৰ গাহৰি পালক। তেখেতৰ ইউটিউব চেনেলত বৰ বিক্ৰী কৰাৰ কথা উল্লেখ কৰিছিলে। আৰু মই যিহেতু ইউটিউবত খুবেই ফ'ল' কৰোঁ ফাৰ্মিং চেনেলবিলাক, আৰু তেতিয়া দেখি মই ধুমা মোবাইলতে অৰ্ডাৰ কৰি দিছিলোঁ এই গাহৰিটো। ইয়াৰ ওজন প্ৰায় 90-ৰ পৰা 100-ৰ ভিতৰত হ'ব।
2000 অলপ আগতে যিহেতু দানা দি গঁৰাল চাফা কৰি ৰাখিছোঁ সেইটো কাৰণে সিহঁতে এতিয়া শুব বিচাৰিছে দেখিছেনে কি ধুনীয়া বৰটো আজিৰ ভিডিঅ'টোত ইমানেই যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ইয়াৰ পিছৰ ভিডিঅ'ত মই কমাৰ্চিয়েল দানা কেনেকৈনো ফাৰ্মত ব্যৱহাৰ কৰিব লাগে তাৰ বিষয়ে জনাব চেষ্টা কৰিম ধন্যবাদ